আসুয়ে নাজানে অসমৰ সভ্যতা সংস্কৃতি। লখিমপুৰৰ যুৱ সমাৰোহত আসুক আক্ৰমণ হিমন্ত বিশ্বৰ। দল সংগঠনক সমালোচনা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰো। আগন্তুক লোকসভা নিৰ্বাচনক লক্ষ্য কৰি দেওবাৰে লখিমপুৰত আয়োজিত বিজেপিৰ যুৱ সমাৰোহত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিল আসুকে ধৰি নাগৰিকত্ব সংশোধনী বিৰোধী আন্দোলনৰ নেতৃত্ব দিয়া দল সংগঠন। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে অংশ লোৱা এই সমাৰোহত বক্তব্য আগবঢ়াই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আসুৰ নাম উল্লেখ নকৰাকৈ কলে বৰ্জ্য নিনাদ পাতি বঙহে বঙহৰ তেজ নাখাব, বৰ্জ্য নিনাদ পাতি ভাৰতীয় দৰ্শন দুৰ্বল নকৰিব, বৰ্জ্য নিনাদ পাতি ভাৰতীয় সভ্যতা সংস্কৃতি দুৰ্বল নকৰিব। আজি কিছুমানে বজ্ৰ নিনাদ পাতিছিল, আমি কৈছো বজ্ৰ নিনাদ পাতি বঙহে বঙহৰ তেজ খাব নালাগে। আমি আমি এনেকুৱা বজ্ৰ নিনাদ পাতিব নালাগে য'ত ভাৰতীয় দৰ্শন দুৰ্বল হয়, ভাৰতৰ সভ্যতা সংস্কৃতি দুৰ্বল হয়। নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী আন্দোলনৰ নেতৃত্ব দিয়া সংগঠনসমূহক সমালোচনা কৰি হিমন্ত বিশ্বই আৰু কলে তেওঁলোকে জাতিক বিপথে পৰিচালিত কৰিছে, তেওঁলোকে বিচাৰে ন অসমীয়াই অসম শাসন কৰক, তেওঁলোকে বিচাৰে আমাৰ সভ্যতা সংস্কৃতিৰ ওপৰত আক্ৰমণ চলক। তেওঁলোকে আজি জাতিটোক বিপথে পৰিচালিত কৰিব খোজে, তেওঁলোকে ভাবে যে ন অসমীয়াই অসমখনক শাসন কৰক, তেওঁলোকে ভাবে আমাৰ সভ্যতাৰ ওপৰত আক্ৰমণ হওক, তেওঁলোকে ভাবে আমাৰ সত্ৰ আমাৰ সংস্কৃতিক আজি আমি ধ্বংস হ'ব দিওঁ অসমত। মই সেইসকল ব্যক্তিক জনাই দিব খোজো, সেই কোনোবা 70টা সংগঠন কোনোবা আন সংগঠনক আমি জনাই দিব খোজো যে ভাৰতীয় জনতা পাৰ্টি অসমত থকালৈকে ভাৰতৰ সভ্যতা সংস্কৃতি আৰু অসমৰ সভ্যতা সংস্কৃতি আমি ৰক্ষা কৰিম, আমি ইয়াৰ জয়গান গায়েই থাকিম। ইমানতে ক্ষান্ত নহল হিমন্ত বিশ্ব। দল সংগঠনক আক্ৰমণ কৰি হিমন্তৰ মন্তব্য, এইসকল জাতিৰ শত্ৰু, অসমৰ শত্ৰু। এইসকল ব্যক্তি বিজেপিৰ শত্ৰু নহয়, এইসকল ব্যক্তি আমাৰ জাতিটোৰ শত্ৰু, এইসকল ব্যক্তি আমাৰ অসমৰ শত্ৰু। হিমন্ত বিশ্বৰ দৰেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো সৰব হৈ পৰিল দল সংগঠনৰ বিৰুদ্ধে। মুখ্যমন্ত্ৰীৰ মন্তব্য, বিজেপিৰ উন্নয়ন দেখি ঈৰ্ষা হৈছে দল সংগঠনৰ। দল সংগঠনবিলাকে ভাৰতীয় জনতা পাৰ্টীৰ উন্নয়নৰ যাত্ৰাৰ প্ৰত্যক্ষ কৰি আৰু ঈৰ্ষাত জ্বলিব আৰম্ভ কৰিছে, ঈৰ্ষা। যুৱ সমাৰোহক সম্বোধন কৰি মুখ্যমন্ত্ৰী আৰু কলে বিজেপিৰ বিৰুদ্ধে ৰচনা কৰা হৈছে বিভিন্ন ষড়যন্ত্ৰ। আমাৰ বিৰুদ্ধে কত ষড়যন্ত্ৰ ৰচনা কৰা হৈছে, আমি বোলে অসমীয়া জাতিৰ বিৰোধী, আমি বোলে খিলঞ্জীয়া বিৰোধী, কিন্তু সেই অপপ্ৰচাৰ অপপ্ৰচাৰতে ৰৈ থাকিল, জনসাধাৰণে কিন্তু তাক স্বীকাৰ নকৰিল। লখিমপুৰৰ পৰা কেমেৰা পাৰ্চন ৰূপমৰ সৈতে কৰুণা কৃষ্ণনাথ, DY365।